Hello everyone, welcome to Concept Clarity Session. These are the important topics for today. Removal of Judge, Singsa, UA1 Festival, Article 143 and European Union Sanction. Okay, বহুত most important topics আমি ভালকৈ ডিছকাছ কৰিম আৰু এই ভিডিঅ'টোৰ তোমালোকে PDF পাই যাবা, ডেছক্ৰিপশ্যনত পাই যাবা। তো ফাৰ্ষ্ট যদি আমি চাব যাওঁ ৰিমুভেল অফ জাজৰ ওপৰত আহিছে, ঠিক আছে। Judge challenges Supreme Court probe former Chief Justice of India's action in case. তো জাষ্টিছ ৱেছন বৰ্মা, এইটো আমি অলৰেডি মই CCS ক্লাছত কভাৰ কৰিছোঁ। ৰিচেণ্ট কি ডেভেলপমেণ্ট হৈছে আমি সেইটো চাব গৈ আছোঁ। জাষ্টিছ ৱেছন বৰ্মা, a judge of the Allahabad High Court, has cancelled a Supreme Court inquiry report regarding a cash-related case. আচ্ছা বুজিবা দেই, এই জাজজন দেখিছানে? য়েশৱন্ত বৰ্মা হয়, শুনিবা দেই। দিল্লী হাইকোৰ্টত জাজ আছিলে। তো দিল্লী হাইকোৰ্টত জাজ হৈ থাকোঁতে ঘৰত জুই লাগিলে। তো ফায়াৰ ব্ৰিগেডৰ মানুহ আহিলে, জুই নুমুৱালে। দেন ছাডেনলি দেখি পালে যে সেই মোৰ দেন কাৰোৰ ৰুপিছত কেছ জ্বলি আছে। মানে ঘৰত জুই লাগিছে, লগতে সেই কেছবিলাকো জ্বলি আছে, কাৰোৰ টকাৰ কেছ জ্বলিছে। তো নিউজক ক'লে, নিউজে বস্তুখিনি কাভাৰ কৰিলে, বাট বস্তুখিনি কি হ'ল, ভালকৈ তোমাৰ নিউজটো এনেকৈ স্প্ৰেড নহ'লগৈ। কমন মানুহ হ'লে স্প্ৰেড হ'ল হয়, ঠিক আছে। যিহেতু জাজ হয় তো নিউজটো তেনেকৈ স্প্ৰেড নহ'ল, বাট কোনে ৰখাব পাৰিব? তো লাহে লাহে পাব্লিক প্ৰেছাৰৰ কাৰণে নিউজে লাহে লাহে তোমাৰ কি কৰিলে, নিউজবোৰ স্প্ৰেড কৰি দিলে। স্প্ৰেড কৰি দিয়াৰ লগে লগে ফাৰ্ষ্ট ষ্টেপ চিফ জাষ্টিছ অফ ইণ্ডিয়াই কি কৰিলে, মানুহজনক ট্ৰান্সফাৰ কৰিলে এলাহাবাদ হাইকোৰ্টলৈকে। দিল্লীৰ পৰা এলাহাবাদ হাইকোৰ্টলৈকে ট্ৰান্সফাৰ কৰিলে, লগতে 3 মেম্বাৰ পেনেল এখন বহালে, এনকুৱাৰী কমিটি এখন বনালে সেই মানুহজনৰ এগেইনষ্টত, যে কেনেকৈ মানুহজনৰ ঘৰত ইমান কেছ কেনেকৈ আছিলে, ঠিক আছে। দেন সেই 3 মেম্বাৰ পেনেল কমিটিখনে, এনকুৱাৰী কমিটিখনে গম পালে যে কিবা নহয় কিবা এটা ইয়াত মানে ফাউল প্লে এটা হৈছে, ঠিক আছে। তো আৰু ফাৰ্ডাৰ এনকুৱাৰী নকৰি কি কৰিলে, তোমাৰ য়েশৱন্ত বৰ্মাক অপশ্যন দিলে যে তেখেতে ৰেজিগনেশ্যন দি দিয়ে, নিজে ৰেজিগনেশ্যন দি দিয়ে। কাৰণ আৰু যদি ফাৰ্ডাৰ যদি সেই কেছটো লৈ যাব লগা হয়, জুডিচিয়াৰীৰ ওপৰত এটা দাগ পৰিব। তো সেইকাৰণে ৰেজিগনেশ্যন দিব দিয়ে, কাৰণে চিফ জাষ্টিছ অফ ইণ্ডিয়াই ৰেজিগনেশ্যন দিব দিয়ে, কিন্তু মানুহজনে ৰেজিগনেশ্যন নিদিয়ে, ঠিক আছে। তো ৰেজিগনেশ্যন নিদিয়াৰ কাৰণে কি কৰিলে, চিফ জাষ্টিছ অফ ইণ্ডিয়াই কি কৰিলে, পাৰ্লিয়ামেণ্ট আৰু মেইনলি প্ৰেছিডেণ্ট আৰু প্ৰাইম মিনিষ্টাৰলৈকে চিঠি লিখিলে গোটেইখিনি ইনচিডেণ্টৰ ওপৰত। আৰু যিটো ছামাৰ ছেশ্যন হ'ব গৈ আছে পাৰ্লিয়ামেণ্টত, ছামাৰ ছেশ্যনত কি কৰিলে, তোমাৰ এই জাজজনৰ ওপৰত কি কৰিবলৈ ইম্পিচমেণ্ট ৰেজুলেশ্যন ল'ব দাবী কৰিলে, ঠিক আছে। তো জাজৰ ৰিমুভ কৰিবৰ কাৰণে দাবী কৰিলে। এতিয়া এই যিজন জাজ হয় য়েশৱন্ত বৰ্মাই কি কৰিলে, এতিয়া ছুপ্ৰিম কোৰ্টলৈকে গ'ল, ছুপ্ৰিম কোৰ্টত কেছ দিছে যে এইটো বহুত ইণ্টাৰেষ্টিং শুনিবা দেই, যে মোক ৰিমুভ কৰিব নকৰিব, ইম্পিচমেণ্ট কৰিব নকৰিব, সেইটো পাৰ্লিয়ামেণ্টৰ ওপৰত কথা। জাজ এনকুৱাৰী একমতে মোৰ ওপৰত কাম হ'ব, ঠিক আছে। তো কেনেকৈ চিফ জাষ্টিছ অফ ইণ্ডিয়াই 3 মেম্বাৰ পেনেল কমিটি গঠন কৰি মোৰ ওপৰত এনকুৱাৰী কৰিব পাৰে, সেইটোতো ইলিগেল হয়, ঠিক আছে। তো সেইটোৱে কি কৰিলে, এতিয়া এই জাজজনে কি কৰিলে, ছুপ্ৰিম কোৰ্ট গ'ল, বুজি পালানে? তো এবাউট দ্য নিউজ যদি আমি চাব যাওঁ, জাষ্টিছ য়েশৱন্ত বৰ্মা, আ জাজ অফ দ্য এলাহাবাদ হাইকোৰ্ট, প্ৰথমতে ক'ৰ হাইকোৰ্ট আছিলে, দিল্লী হাইকোৰ্ট আছিলে, হেজ চেলেঞ্জ ছুপ্ৰিম কোৰ্ট এনকুৱাৰী ৰিপৰ্ট ৰিগাৰ্ডিং কেছ ৰিলেটেড কেছ, বুজি পালানে? ছুপ্ৰিম কোৰ্টে যিটো তোমাৰ এনকুৱাৰী কৰিছিলে, 3 মেম্বাৰ পেনেল বহাইছিলে চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ আণ্ডাৰত, সেইটোৰ এনকুৱাৰীৰ এগেইনষ্টত তোমাৰ ক'ত গৈছে, এগেইনষ্ট ছুপ্ৰিম কোৰ্টত গৈছে, যে মোক ৰিমুভ কৰিব নকৰিব, মোৰ এগেইনষ্টত এনকুৱাৰী বহিব, সেইটো পাৰ্লিয়ামেণ্টৰ কাম। জাজ ৰিমুভ হ'ব, সেইটো পাৰ্লিয়ামেণ্টৰ কাম, ঠিক আছে। তো কোৰ্টে কেনেকৈ এনেকুৱা ডিচিশ্যন ল'ব পাৰে, মোৰ যিটো মোক ডিফেম কৰি আছে, তাতে মোৰ ডিফেমেশ্যন হৈছে, এইখিনি কৰাৰ কাৰণে মোৰ ডিফেম হৈছে। তো তেনেকুৱা ধৰণৰ কেছ লৈ পিনে ছুপ্ৰিম কোৰ্ট গ'ল। দ্য এনকুৱাৰী পেনেল হেড ৰেকমেণ্ডেড একশ্যন পচিবলি ৰিমুভেল অফ ইম্পিচমেণ্ট প্ৰচিডিং, ঠিক আছে। যিটো এনকুৱাৰী পেনেল আছিলে, সেই এনকুৱাৰী পেনেলটোৱে ৰিমুভ আৰু ইম্পিচমেণ্ট প্ৰচিডিঙৰ কাৰণে প্ৰেছিডেণ্ট আৰু প্ৰাইম মিনিষ্টাৰৰ কথা পাতিছিলে, ঠিক আছে। তো এটা ডেডিকেটৰী ষ্টেটমেণ্ট দিয়া বুলি কৈছে জাজজনে, যাৰ ঘৰত তোমাৰ কি পাইছিলে, জ্বলি থকা কেছ পাইছিলে, কাৰো ৰুপিজ, ঠিক আছে, ডিফেমেশ্যন হোৱা বুলি কৈছে, ঠিক আছে। দ্য কেছ অলছ' ইনভলভ ফৰ্মাৰ চিফ জাষ্টিছ অফ ইণ্ডিয়া DY চন্দ্ৰচূড় উইথ ছাম এলিগেশ্যন অফ মিছ ইউজ অফ অথৰিটি, যে DY চন্দ্ৰচূড়ে অথৰিটি মিছ ইউজ কৰিছে, ঠিক আছে, যে মোক ৰিমুভ কৰিব নকৰিব, এইটো পাৰ্লিয়ামেণ্টৰ কাম, ঠিক আছে। তো ছুপ্ৰিম কোৰ্টে কেনেকৈ এনকুৱাৰী কমিটি বহাব পাৰে, চিফ জাষ্টিছ অফ ইণ্ডিয়া কেনেকৈ এনকুৱাৰী কমিটি বহাই পিনে মোক ডিফেম কৰিব পাৰে। The case is ongoing and it's expected to have significant implication for judicial authority and internal inquiries in India. Okay.
Justice Yashwant Verma, মই already ক'লো, Justice Yashwant Verma case is connected to cash related controversy where an inquiry panel look into certain allegation. ঠিক আছে, cash related controversy means তেখেতৰ ঘৰত কেছ পাইছিলে, কৰোৰ ৰুপিজ কেছ, জ্বলি থকা কেছ, ঘৰ জ্বলোতে পাইছিলে ফায়াৰ ব্ৰিগেডৰ মানুহে। The exact details in the cash related issues have not been fully elaborated in the public source, but it's serious enough that the inquiry recommended action against him, which he is now challenged in the Supreme Court. Supreme Court challenge কৰিলে যে এখন এনকুৱাৰী কমিটি মোক কেনেকৈ ডিফেম কৰিব পাৰে। ঠিক আছে, কিবা যদি হৈছে সেইটো পাৰ্লিমেণ্টে কৰক। অ'কে, আচ্ছা, তো এতিয়া ছামাৰ ছেশ্যনত তোমাৰ সেই জাজজনৰ ৰিমুভেলৰ কথা আহিছে। আজিলৈকে জাজ ৰিমুভ হোৱা নাই আজিলৈকে ইণ্ডিয়াত, চ' ফাৰ ন' জাজ ইম্পিচ ইন ইণ্ডিয়া। ঠিক আছে, তো যদি জাজ ৰিমুভ কৰিব লাগে কি প্ৰচিডিংছ আছে আমি ইয়াত চাম। দ্য প্ৰচিডিউৰ ফৰ ৰিমুভেল অফ জাজ ইজ ইণ্ডিয়া ইজ ন'ন এজ ইম্পিচমেণ্ট। ঠিক আছে, তো ইয়াত আমি যদি ব্ৰিফ ষ্টেপ বাই ষ্টেপ যদি আমি চাব যাওঁ, আ মোশ্যন ফৰ ৰিমুভেল হেজ টু বি ইণ্ট্ৰডিউচ ইন ইডাৰ অফ দ্য লোকসভা অৰ ৰাজ্যসভা। প্ৰথমতে মোশ্যনটো কি কৰিব লাগিব, ইণ্ট্ৰডিউচ কৰিব লাগিব উইথ ছাপৰ্ট ফ্ৰম চাৰ্টেন নাম্বাৰ অফ মেম্বাৰ। ঠিক আছে, certain numbers of 100 Lok Sabha or 50 Rajya Sabha. ঠিক আছে, the speaker or the chairman admit the motion and then a committee is formed to investigate the charges. তো সেই মোশ্যনটো পাছ কৰাৰ পিছত স্পীকাৰ বা তোমাৰ চেয়াৰমেনে য'তে উঠাইছে প্ৰস্তাৱটো মোশ্যনটো একচেপ্ট কৰিব লাগিব। একচেপ্ট কৰাৰ পিছত এখন কি হ'ব, ইনভেষ্টিগেশ্যন কমিটিখন বহিব। ইফ দ্য কমিটি ফাইণ্ড দ্য জাজ গিল্টি অফ মিছবিহেভিয়াৰ অৰ ইনকেপাচিটি দ্য মোশ্যন ইজ ডিবেটেড ইন দ্য পাৰ্লিয়ামেণ্ট। যদি কমিটিখনে যদি পালে যে মানুহজন কি হৈছে তোমাৰ গিল্টি পাইছে, তেতিয়াহ'লে ডিবেট হ'ব পাৰ্লিয়ামেণ্টত। দ্য মোশ্যন মাষ্ট বি পাছ বাই দ্য 2/3 অফ দ্য মেজৰিটি ইন দ্য বোথ হাউচ। আৰু সেই মোশ্যনটো 2/3 মেজৰিটিত পাছ হ'ব। ঠিক আছে, বুজি পালা, লোকসভা ৰাজ্যসভা 2/3 মেজৰিটিত পাছ হ'ব। আফটাৰ ডেট দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া অৰ্ডাৰ দ্য ৰিমুভেল অফ জাজ। ঠিক আছে, এইটো আছিলে নিউজ। অ'কে, ক্লিয়াৰ। আমি ইয়াৰ থ্ৰুদি আমি চালোঁ যে জাজক কেনেকৈ ৰিমুভ কৰিব পাৰি, সেই প্ৰচিডিংটো আমি চালোঁ। অ'কে, নেক্সট আৰ্টিকেল যদি আমি চাব যাওঁ, সিংসা যুৱাৱন ফেষ্টিভেল। এইটো মণিপুৰত এটা ফেষ্টিভেল হয়। ঠিক আছে, তো মণিপুৰ গভৰ্ণৰ অজয় কুমাৰ ভাল্লা বিং ফেচিলিটেড ডিউৰিং দ্য সিংসা যুৱাৱন ফেষ্টিভেল এট কামজং অন ফ্ৰাইডে। ঠিক আছে, তো গভৰ্ণৰক ফেচিলিটেট কৰিছে। ঠিক আছে, যদি আমি চাব যাওঁ ইয়াত, ঠিক আছে, মণিপুৰ গভৰ্ণৰ অজয় কুমাৰ ভাল্লাক কি কৰিছে, ফেলিচিটেট কৰিছে। ঠিক আছে, ক্লিয়াৰ। অ'কে, এবাউট দ্য ফেষ্টিভেল আমাৰ কাৰণে ইম্পৰ্টেণ্ট এইটো হয় এক্সামৰ কাৰণে যে ফেষ্টিভেলটো হয় কি। সিংসা যুৱাৱন ফেষ্টিভেল ইজ হেল্ড এভৰি জুলাই এট সিংসা ভিলেজ কামজং ডিষ্ট্ৰিক্ট মণিপুৰ। তো মণিপুৰ এটা ফেষ্টিভেল হয়, ডিষ্ট্ৰিক্টখন মনত ৰাখিবা কামজং ডিষ্ট্ৰিক্ট। চেলিব্ৰেট দ্য ফুল ব্লুম অফ যুৱাৱন হয় মেইনলি। যুৱাৱন কি হয়, যুৱাৱন এটা পিংক অৰ্কিড জিঞ্জাৰ হয়। ঠিক আছে, অন মাউণ্ট যুৱা কাছুই। কোনখন পাহাৰত ফুলে, মাউণ্ট যুৱা কাছুই। ঠিক আছে, মণিপুৰত। কোনখন তোমাৰ ডিষ্ট্ৰিক্ট, কামজং। দ্য এণ্টায়াৰ হিল টাৰ্ণছ পিংক উইথ ফ্লাৱাৰ্ছ অফেন কাভাৰ্ড ইন মিষ্টিকেল ফগ। ভাবাচোন কোনটো লেভেলত ধুনীয়া লাগিব। ইভেণ্ট ইনক্লুড ফ'ক ছংছ, ডান্স কম্পিটিশ্যনছ, লোকেল ফুড এণ্ড ইভিনিং বনফায়াৰ। মেইন গ'ল প্ৰমোট ইক' টুৰিজিম এণ্ড শ্ব'কেছ লোকেল কালচাৰ এণ্ড নেচাৰেল বিউটি। ঠিক আছে, এইটো ফেষ্টিভেলৰ মেইন ৰিজনটো বুজি পালা। এট্ৰেক্ট থাউজেণ্ড অফ ভিজিটাৰ্ছ, ছাপৰ্ট লোকেল ইকনমি থ্ৰু হেণ্ডিক্ৰাফ্ট এণ্ড অৰ্গেনিক প্ৰডাক্ট। তো তাত ফেষ্টিভেলটো অৰ্গেনিক প্ৰডাক্টবিলাক আনিব, ওচৰে পাজৰে গাঁৱৰ হেণ্ডিক্ৰাফ্টবোৰ শ্ব' কৰিব। লোকেল লিজেণ্ডছ এণ্ড হিষ্টৰিকেল ষ্টৰিজ আৰ অলছ' হাইলাইটেড ডিউৰিং দ্য ফেষ্টিভেল। ফাৰ্ষ্ট কেতিয়া আছিলে, 2018। ঠিক আছে, এইটো এটা কি হয় যদি আমি চাব যাওঁ, পিংক অৰ্কিড জিঞ্জাৰ। অ'কে, নেক্সট আৰ্টিকেল 143 ওপৰত নিউজত আছে। ঠিক আছে, টপ কোৰ্ট মানে সুপ্ৰিম কোৰ্ট কৈছে, টপ কোৰ্ট টু হিয়াৰ আৰ্টিকেল 143 ৰেফাৰেঞ্চ অন প্ৰেচিডেণ্ট এণ্ড গভৰ্ণৰ পাৱাৰ অন জুলাই 22। ঠিক আছে, তো জুলাই 22ত আমি নিউজটো বাৰু ৱেইট কৰিছোঁ, আজি ওলাব। ঠিক আছে, তো নিউজটো কি হয় আমি এতিয়া চাম, ইয়াত কি দিয়া আছে। ঠিক আছে, তো নিউজটো আমি ভালকৈ আমি বুজিব গৈ আছোঁ। About the news, the Supreme Court is using Article 143, which allows the President to seek the court advisory opinion on important questions of law. The main issue is about the time limit for the Governor or President to give assent to bill passed by the state legislature. আচ্ছা শুনিবা নিউজটো কি হয়। আচ্ছা, আগতে আৰ্টিকেল 143 কি হয়, আণ্ডাৰ আৰ্টিকেল 143 প্ৰেচিডেণ্টে সুপ্ৰিম কোৰ্টক সুধিব পাৰে, এডভাইজাৰী জুৰিডিকশ্যন বুলি কয়। প্ৰেচিডেণ্টে এনি কুৱেশ্যন অন কনষ্টিটিউশ্যন, এনি কুৱেশ্যন অন ল, তাৰ ওপৰত কি কৰিব পাৰে, এডভাইচ ল'ব পাৰে। কাৰ পৰা, প্ৰেচিডেণ্টে সুপ্ৰিম কোৰ্টৰ পৰা এডভাইচ ল'ব পাৰে। ঠিক
ঠিক আছে যিটো এডভাইচ সুধিব যাব ন সেই এডভাইচটো দিব পাৰে নিদিব পাৰে এডভাইচটো কি নহয় বাইণ্ডিং নহয় আকৌ যিটো এডভাইচ দিব সেইটো একচেপ্ট কৰিব পাৰে নকৰিব পাৰে সেইটো কি নহয় বাইণ্ডিং নহয় মনত ৰাখিবা আণ্ডাৰ আৰ্টিকল 143 সুপ্ৰিম কোৰ্টৰ কি পাৱাৰ আছে কি জুৰিডিকশ্যন এডভাইজৰী জুৰিডিকশ্যন বুলি কয় আণ্ডাৰ এডভাইজৰী জুৰিডিকশ্যন প্ৰেচিডেণ্টে যিকোনো কনষ্টিটিউশ্যন ৰিলেটেড ল ৰিলেটেড কুৱেশ্যন কাক সুধিব পাৰে সুপ্ৰিম কোৰ্টক সুধিব পাৰে এডভাইচ ল'ব পাৰে এডভাইচটো সুপ্ৰিম কোৰ্টে দিব পাৰে নিদিব পাৰে বাইণ্ডিং নহয় বা সেই এডভাইচটো একচেপ্ট কৰিব পাৰে নকৰিব সেইটো কি নহয় বাইণ্ডিং নহয় এতিয়া কি এডভাইচ সুধিছে আমি চাম ৰিচেণ্টলি আমি দেখিছোঁ তামিলনাডু মহাৰাষ্ট্ৰ এনেকুৱা কিছুমান ষ্টেটত কি কৰিছে গভৰ্ণৰে কিছুমান বিল কি কৰিছে বিলবিলাক হোল্ড কৰি থৈ দিছে শুনিবা দেই এখন বিল যদি আমি চেণ্টাৰত ক'ব যাওঁ ছাপ'জ লোকসভাত ইনিচিয়েট হ'ল লোকসভাৰ পৰা যাব ক'ত ৰাজ্যসভাৰ পৰা ক'ত যাব প্ৰেচিডেণ্টে য়েছ কৰি দিয়াৰ লগে লগে বিল বিকাম এন এক্ট ঠিক আছে ঠিক তেনেকৈ ষ্টেটতো কি হ'ব ষ্টেট লেজিছলেচাৰ ষ্টেট এছেম্বলিয়ে বিলখন পাছ কৰি কাক দিব গভৰ্ণৰক দিব গভৰ্ণৰে বিলখন পাছ কৰি দিয়াৰ লগে লগে কি হৈ যাব তোমাৰ এক্ট হৈ যাব এতিয়া যদি আমি চাব যাওঁ ষ্টেট এছেম্বলিত যদি ষ্টেটত তোমাৰ চাবা যিকোনো ষ্টেটত দুটা এছেম্বলি থাকে মেইনলি এটা এছেম্বলি থাকে ঠিক আছে তো আমি বেচিকেলি ষ্টেটবিলাকত ছিংগল হাউচ দেখি পাওঁ ডেট ইজ হোৱাট লোৱাৰ হাউচ লেজিছলেটিভ এছেম্বলি ঠিক আছে লেজিছলেটিভ এছেম্বলি বাট কিছুমান ষ্টেটত বিধান পৰিষদ থাকে ঠিক আছে তো আমি সেইটো আপাৰ হাউচ বুলি কয় ষ্টেটত বাট আমাৰ অসমত নাই most of the ষ্টেটত নাই ছখন ষ্টেটত কি আছে তোমাৰ দুখন হাউচ আছে ঠিক আছে ক্লিয়াৰ তো ষ্টেটত বেচিকেলি ওৱান হাউচ থাকে ঠিক আছে লোৱাৰ হাউচ থাকিব লেজিছলেটিভ এছেম্বলি ঠিক আছে লেজিছলেটিভ এছেম্বলি এখন বিল পাছ কৰাৰ পিছত বিলখন কাৰ ওচৰত যাব গভৰ্ণৰৰ ওচৰত যাব তো গভৰ্ণৰে সেই বিলখন পাছ কৰি দিলে এক্ট হৈ যাব গভৰ্ণৰে যদি বিলখন উইথহল্ড কৰে তেতিয়াহ'লে বিলখন খতম হৈ যাব প্লাছ গভৰ্ণৰে সেই বিলখন কি কৰিব পাৰে ৰিজাৰ্ভ কৰিব পাৰে কাৰ কাৰণে প্ৰেচিডেণ্টৰ কাৰণে ৰিজাৰ্ভ কৰিব পাৰে ঠিক আছে বুজি পালা এতিয়া কুৱেশ্যনটো কি হয় যে তামিলনাডু মহাৰাষ্ট্ৰত কি হৈছিলে মেইনলি তামিলনাডুত গভৰ্ণৰজনে কি কৰিছিলে 10খনমান বিল এৰাউণ্ড 10-15খনমান বিল কি কৰি দিছিলে একো ডিচিশ্যন লোৱা নাছিলে এবছৰ হৈ গৈছিলে এবছৰ পাৰ হৈ গ'ল বাট বিলৰ ওপৰত কোনো ধৰণৰ কি নাই ডিচিশ্যন নাই মানে গভৰ্ণৰে যেতিয়া চাইন কৰিব চাইন কৰাৰ লগে লগে বিলখন এক্ট হৈ যাব কিন্তু গভৰ্ণৰে কেতিয়া চাইন কৰিব ছাপ'জ বিলখন লেজিছলেটিভ এছেম্বলিৰ পৰা পাছ হোৱাৰ পিছত বিলখন লেজিছলেটিভ এছেম্বলিৰ পৰা পাছ হোৱাৰ পিছত ছাপ'জ গভৰ্ণৰৰ ওচৰত আহিলে এতিয়া গভৰ্ণৰে কিমান দিন কৰিব গভৰ্ণৰে কিমান দিনত বিলখন চাইন কৰিব সেইটো কিন্তু ক'ত মেনশ্যন কৰা নাই কনষ্টিটিউশ্যন মেনশ্যন কৰা নাই এজ চুন এজ পচিবল বুলি মেনশ্যন কৰা আছে ডিৰেক্টলি কনষ্টিটিউশ্যন মেনশ্যন কৰা নাই দ প্ৰব্লেমটো সেইটো যে কিছুমান বিল তোমাৰ এবছৰতকৈ বেছি কি হৈ গৈছিলে তোমাৰ হোল হৈ গৈছিলে ঠিক আছে তো সুপ্ৰিম কোৰ্ট গ'ল ষ্টেটবিলাকে সুপ্ৰিম কোৰ্ট গ'ল তো সুপ্ৰিম কোৰ্টে কি কৰিছে আৰ্টিকল 142 মনত ৰাখিবা আণ্ডাৰ আৰ্টিকল 142 ইউজ কৰি পিনে কি কৰিলে যিমানবিলাক বিল পেণ্ডিং হৈছে সেই গোটেই বিলবিলাক কি কৰি দিলে পাছ কৰি দিলে সুপ্ৰিম কোৰ্টেতো সাংঘাতিক পাৱাৰ হয় এইটো আৰ্টিকল 142 ডাইৰেক্টলি কি কৰিলে বিলবিলাক যিমানবিলাক পেণ্ডিং হৈ আছিলে গভৰ্ণৰে পেণ্ডিং কৰি ৰাখিছিলে গোটেই বিলবিলাক কি কৰি দিলে পাছ কৰি দিলে অ'কে ফাইন এতিয়া শুনিবা বিলখন পাছ কৰি দিলে এতিয়া ৰিচেণ্টলি প্ৰেচিডেণ্টে কি কৰিছিলে সেই যিটো এডভাইজৰী পাৱাৰ য'ত তোমাৰ প্ৰেচিডেণ্টে এডভাইচ ল'ব পাৰে কাৰ পৰা সুপ্ৰিম কোৰ্টৰ পৰা তো আণ্ডাৰ আৰ্টিকল 143 কি কৰিলে এডভাইচ ল'লে কি এডভাইচ ল'লে 14টা কুৱেশ্যন সুধিছে টোটেল 14টা কুৱেশ্যন ইম্পৰ্টেণ্ট নহয় 14টা কুৱেশ্যন সুধিছে যে গভৰ্ণৰ বা প্ৰেচিডেণ্টে যদি এখন বিল যদি হাতত যদি পায় সেই বিলখন কিমান দিন কি কৰিব পাৰে কিমান দিনৰ ভিতৰত চাইন কৰিব লাগিব এণ্ড আণ্ডাৰ আৰ্টিকল 142 সুপ্ৰিম কোৰ্টে যিমানবিলাক বিল পেণ্ডিং হৈ আছিলে গোটেই বিলবিলাক পেণ্ডিংবিলাক নিজে পাছ কৰি দিলে সুপ্ৰিম কোৰ্টে জুডিচিয়েল অভাৰৰিচ বুলি আমি ক'ম ঠিক আছে প্লাছ লগতে আমি যদি চাব যাওঁ গভৰ্ণৰক অকল 3 মাহ টাইম দিছে যে 3 মাহৰ ভিতৰত ডিচিশ্যন ল'ব লাগে তো এতিয়া আৰ্টিকল 143 ইউজ কৰি প্ৰেচিডেণ্টে সুধিছে যে একজেক্টলি এডভাইচ সুধিছে যে একজেক্টলি কিমান টাইম ল'ব লাগে গভৰ্ণৰ বা প্ৰেচিডেণ্টে এখন বিল যেতিয়া হাতত পৰিব চাইন কৰিবৰ কাৰণে কিমান টাইম ল'ব লাগে প্লাছ আৰ্টিকল 142 আণ্ডাৰত যিবোৰ বিল সেনেকৈ পাছ কৰি দিলে সুপ্ৰিম কোৰ্টে সেইটো লিগেল হয়নে নহয় লিগেলভাৱে হৈছেনে নাই তো তেনেকুৱাকৈ 14টা কুৱেশ্যন সুধিছে ক্লিয়াৰ ঠিক আছে বেচিকেলি প্ৰেচিডেণ্টে সুধিছে যে এখন বিল মেইন মানে চামাৰী যদি আমি ক'ব যাওঁ এখন বিল প্ৰেচিডেণ্টে কিমান টাইম ল'ব যিখন বিলখন যেতিয়া আহিব তেখেতৰ চাইন কৰিবৰ কাৰণে ঠিক আছে প্লাছ আৰ্টিকল 142ৰ কনষ্টিটিউশ্যনেলিটিৰ কথা ওপৰত সুধিছে যে এনেকৈ যে বিলবিলাক যে পাছ কৰি দিলে সেইটো কনষ্টিটিউশ্যন মতে কৰিছেনে নাই ঠিক আছে বা 3 মাহ সময় যে দিছে সেইটো সময় কনষ্টিটিউশ্যন মতে হয়নে নহয় ঠিক আছে তো তাৰ ওপৰত এডভাইচ সুধিছে এতিয়া এডভাইচ সুপ্ৰিম কোৰ্টে দিব পাৰে নিদিব পাৰে আৰু সেই এডভাইচটো একচেপ্ট কৰিব পাৰে নকৰিব পাৰে অ'কে দ্য মেইন ইছ্যু ইজ এবাউট দ্য টাইম লিমিট ফৰ দ্য গভৰ্ণৰ মেইন ইছ্যু সেইটোৱে হয় যে গভৰ্ণৰে কিমান টাইম ল'ব ষ্টেট বিল এখন পাছ কৰিবৰ কাৰণে বা প্ৰেচিডেণ্টে কিমান টাইম ল'ব ষ্টেট বিল এখন পাছ কৰিবৰ কাৰণে দ্য মেইন ইছ্যু ইজ ডেট
the main issue is about the time limits for the governor or president to give assent to bill passed by the state legislature. State legislature pass কৰি দিলে, এতিয়া গভৰ্ণৰে কিমান টাইম ল'ব বুজি পালানে? এবছৰ ধৰি পৰি আছিল বিলবিলাক তামিলনাডুত, তো সেইকাৰণে এনেকুৱা ধৰণৰ ষ্টেপবিলাক ল'লে। আমাৰ এক্সাম পইণ্ট অফ ভিউ আৰ্টিকল 143 মোৰ দেখিবা, এডভাইজৰী পাৱাৰ অফ সুপ্ৰিম কোৰ্ট, য'ত প্ৰেচিডেণ্টে এডভাইচ ল'ব পাৰে, বাট এডভাইচ ইজ নট বাইণ্ডিং। Okay. Recently, there have been controversial where governor delayed their assent to bill passed by the state legislature, state government, which led to a constitutional question. The 5-judge constitutional bench headed by the Chief Justice will decide whether the court can set deadlines for this decision. Okay. ঠিক আছে, তো 5-judge constitutional bench এটা বহিলে, ঠিক আছে, যোনে মেজৰ ডিচিশ্যনবিলাক ল'ব। কনষ্টিটিউচনেল বেঞ্চ মিনছ আমাৰ কনষ্টিটিউশ্যনতে মেনশ্যন কৰা আছে 5জন জাজ যে বহিব, ঠিক আছে, তাৰ ভিতৰত এটা কি দিব, ভাৰ্ডিক্ট দিব। সেই ভাৰ্ডিক্টটো 3:2 পাছ হ'ব লাগিব। কিন্তু হেডেড বাই দ্য চিফ জাষ্টিছ উইল ডিচাইড ৱেডাৰ দ্য কোৰ্ট কেন ছেট ডেডলাইন ফৰ দিছ ডিচিশ্যন, ঠিক আছে। অলদো দ্য কোৰ্ট অপিনিয়ন আণ্ডাৰ আৰ্টিকল 143 ইজ টেকনিকেলি এডভাইজাৰী। এইটো কি হয়, এডভাইজাৰী হয়, মানিব পাৰে নামানিব পাৰে। ইট অফেন হেজ ষ্ট্ৰং পাৰচুৱেচিভ ভেলু এণ্ড কেন গাইড ফিউচাৰ লিগেল একশ্যন অৰ ৰিফৰ্ম। অ'কে, ক্লিয়াৰ। ইউ চেনশ্যন গুজৰাট ৰিফাইনাৰী ফৰ বাইং ৰাছিয়ান ক্ৰুড। মই লাষ্ট CCS ক্লাছত কভাৰ কৰিছিলোঁ যে নেটো যিবোৰ মেম্বাৰ আছে প্লাছ ইউৰোপিয়ান ইউনিয়ন, তাহাঁতে ইণ্ডিয়া, ব্ৰাজিল আৰু কাক দিছে, ইণ্ডিয়া, ব্ৰাজিল আৰু চাইনাক প্ৰেছাৰাইজ কৰি আছিলে যাতে তাহাঁতে ৰাছিয়াৰ পৰা অইল ইম্পৰ্ট নকৰে। যদি অইল ইম্পৰ্ট কৰে তেতিয়াহ'লে কি কৰাব, চেনশ্যন লগাব, ঠিক আছে। তো এনেকুৱা নিউজ পাই আছিলোঁ, আৰু সেইটো টাইমত আমি দেখিলোঁ যে ইউএ কি কৰিলে, আমাৰ চেনশ্যন লগাইছে। কোনটো চেনশ্যন লগাইছে? অল অভাৰ ইণ্ডিয়াত লগোৱা নাই, গুজৰাটৰ এটা ৰিফাইনাৰীত লগাইছে চেনশ্যন। কাৰণ সেই গুজৰাটৰ সেইটো ৰিফাইনাৰীয়ে ৰাছিয়াৰ পৰা ক্ৰুড অইল ইম্পৰ্ট কৰি তোমাৰ কি কৰে, ৰিফাইনাৰী কৰি তোমাৰ ফাইনেল প্ৰডাক্ট কিছুমান বনায়, আৰু সেই ফাইনেল প্ৰডাক্টবিলাক বনাই পিনি ইউৰোপিয়ান ইউনিয়নত বিক্ৰী কৰে। ক্ৰুড অইল আনে, ঠিক আছে, বাট ফাইনেল প্ৰডাক্টৰ ওপৰত কি লগাইছে, চেনশ্যন লগাইছে। বুজি পালা কিয়? বিকজ ফাইনেল প্ৰডাক্টটো বনাবৰ কাৰণে যিটো ক্ৰুড অইল ইউজ কৰিছে সেইটো ৰাছিয়ান ক্ৰুড অইল হয়। The European Union has imposed a new sanction targeting product made from Russia crude oil. Because European Union, যদি আমি চাব যাওঁ, most of the European Union নেটোৰ মেম্বাৰ হয়, আৰু নেটোৱে কমপ্লিটলি ইউক্ৰেইনক হেল্প কৰি আছে ইউক্ৰেইন আৰু ৰাছিয়াৰ ৱাৰত, ঠিক আছে। ৰাছিয়াক 50 days তোমাৰ টাইমো দিছে যে ৰাছিয়া যাতে কি কৰি দিয়ে, এটা যাতে পিচ ট্ৰিট এটা যাতে লৈ আহে, ঠিক আছে। তো ৰাছিয়াক কেনেকৈ আমি ডমিনেট কৰিব পাৰোঁ, ইউৰোপিয়ান ইউনিয়নে কেনেকৈ ডমিনেট কৰিব, তাৰ কাৰণে এইবিলাক ট্ৰিক্স লগাই আছে, ঠিক আছে। আৰু এইটো প্ৰেক্টিকেলি পচিবল হোৱা নাই, 3 বছৰ ধৰি ৰাছিয়াক কি কৰিব পৰা নাই, ডমিনেট কৰিব পৰা নাই। সেইকাৰণে ৰাছিয়াৰ যিমানবিলাক এলাই আছে সেই এলাইৰ থ্ৰুৱেদি কামবিলাক কৰিব বিচাৰিছে, ঠিক আছে, ইকনমিক চেনশ্যন ল'ব বিচাৰিছে। The European Union has imposed new sanction targeting product made from Russia crude oil even if they are refined in third countries like India. Refined হোৱাৰ পিছতো সেই প্ৰডাক্টবিলাকত কি কৰিছে, চেনশ্যন লগাইছে। Nayara Energy Gujarat Refinery, one of the India's largest, has come under this sanction because it processed Russian crude oil and export refined product to Europe. এইমাত্ৰ বুজালোঁ মই। The EU new measures include lowering the price cap on Russia's crude oil and prohibiting the import of refined petroleum product made from Russian crude. যাতে ৰাছিয়ান ক্ৰুডৰ পৰা যাতে প্ৰহিবিট কৰে, যাতে ফাইনেল প্ৰডাক্টবিলাক যাতে নাহে। কাৰণ ৰাছিয়াই যিমানে অইল কি কৰিব, এক্সপৰ্ট কৰিব, সিমানে ৰাছিয়াই কি পাব, তোমাৰ মানি পাব, আৰু সেই মানিৰে কি কৰিব, ইউক্ৰেইনিয়ান ৱাৰখন আৰু কণ্টিনিউ কৰি গৈ থাকিব পাৰিব। সেইকাৰণে চেনশ্যন লগাইছে। India imports a significant amount of Russian crude oil, around 40% of its total oil import. ভাবাচোন কিমান হয়। A large portion of refined products from these refineries is exported to Europe. ৰাছিয়াৰ পৰা ইম্পৰ্ট কৰিব ক্ৰুড অইল, আৰু উইথ দ্য হেল্প অফ দিছ ক্ৰুড অইল ৰিফাইন কৰি ফাইনেল প্ৰডাক্ট বনাই পিনে ইউৰোপত কি কৰিব, এক্সপৰ্ট কৰিব, আৰু ইউৰোপিয়ান ইউনিয়নে কি কৰিব, ইম্পৰ্ট কৰিব, আৰু সেই ইম্পৰ্টেড আইটেমছবিলাকতে চেনশ্যন লগাইছে। The new sanction could put at risk India's 15 billion worth of petroleum export to EU. আমাৰ যিটো এক্সপৰ্ট আছে 15 বিলিয়ন এক্সপৰ্ট আমাৰ মাইনাছ হ'ব, ডেফিচিট হ'ব, ঠিক আছে। The Indian government has criticized this sanction, calling them double standard. এইটো মই অলৰেডি কভাৰ কৰিছোঁ, ডাবল ষ্টেণ্ডাৰ্ড বুলি কৈছে, বিকজ ইউৰোপিয়ান ইউনিয়নে ইউক্ৰেইনক যিমানখিনি এইড দিয়ে ন, তাতকৈ বেছি অইল ৰাছিয়াৰ পৰা কি কৰে, তাহাঁতে ইম্পৰ্ট কৰে। তাতকৈ বেছি অইল, তাতকৈ বেছি এমাউণ্টৰ কৈছোঁ মই, এমাউণ্টৰ অইল কি কৰে, ইম্পৰ্ট কৰে। সেইকাৰণে ডাবল ষ্টেণ্ডাৰ্ড বুলি কৈছে। অন এনাৰ্জি ট্ৰেড এণ্ড এক্সপ্ৰেছ কনচাৰ্ণ অভাৰ এনাৰ্জি চিকিউৰিটি, যে আমাৰ এনাৰ্জি চিকিউৰিটি বহুত বেছি ইম্পৰ্টেণ্ট হয়। ৰাছিয়ান এনাৰ্জি ফাৰ্ম Rosneft, which has a stake in the Gujarat refinery, has called the European Union sanction unjustified and illegal. ঠিক আছে? They argued that the move threatened India's energy supply. Okay, that's all for today. Thank you so much.